আপুনি হয়তো ভাবিছে এইখন বাহন, কিন্তু চাওক কি এইখন, কি বাৰু এইখন? চলিলেই ওলাই পৰিব ইয়াৰ আসল কাহিনী। ৰঙা ৰঙৰ গাড়ীখনৰ চকা ঘূৰিছে, তথাপিওটো নহয় এইখন গাড়ী, কিয়নো এয়া হৈছে এক বিচিত্ৰ চিন্তাৰে সাজি উলিওৱা এখন গেটহে। প্ৰথম দেখিলে ধৰিবই নোৱাৰি, কিন্তু ঘৰৰ গৰাকীয়ে গেটখনতেই লগাই ললে গাড়ীৰ এটা অংশ। উদ্যোগপতি আনন্দ মহিন্দ্ৰই শ্বেয়াৰ কৰে ভিডিঅ'টি আৰু চাৰিটামান বিকল্প দি সুধিছে, এওঁ বাহন প্ৰেমী নে মানুহে তেওঁৰ ঘৰলৈ অহাটো নিবিচাৰে, নে বিচিত্ৰ চিন্তাধাৰাৰ, নে তেওঁৰ আটাইকেইটা গুণ আছে। এয়া হৈছে এজন লোকৰ অদ্ভুত চিন্তাৰে সাজি উলিওৱা এখন গেট। News Desk, Time 8.